পুনৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ৰুছ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন। পুটিনলৈ আহিছে নিজ দেশৰে সেনাবাহিনীৰ প্ৰত্যাহ্বান। ৰুছ ৰাষ্ট্ৰপতিগৰাকীৰ নিৰ্দেশ নমনা হৈছে সেনাবাহিনীয়ে। পুটিনৰ কৰ্তৃত্বক অস্বীকাৰ কৰিছে নেকি ইউক্ৰেইনক যুঁজ দি থকা ৰুছ বাহিনীয়ে? ৰুছ সেনাৰ হৈ ইউক্ৰেইনত যুঁজ দিয়া ব্যক্তিগত সামৰিক বাহিনী মাৰ্চেনেৰী ৱাগনৰ বাহিনীৰ বিদ্ৰোহৰ এমাহ উকলি যোৱাই নাই। পুনৰ সামৰিক প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ৰুছ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন। ইউক্ৰেইনত যুদ্ধৰত বহুকেইজন কমাণ্ডাৰে অৱজ্ঞা কৰিছে ৰাষ্ট্ৰপতি পুটিনৰ নিৰ্দেশ। কেৱল সেয়াই নহয়, যুদ্ধৰ মাজতে নিজ নিজ সেনা গোটৰ কমাণ্ডাৰৰ অসন্তুষ্টি সেনাবাহিনীৰ মাজলৈ বিয়পি পৰিছে। শেহতীয়াকৈ ৰুছ বাহিনীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়া কমাণ্ডাৰ কৰ্ণেল জেনেৰেল ইভান পপভে ইউক্ৰেইন যুদ্ধক্ষেত্ৰৰ বিষয়ে পোনপটীয়াকৈ অভিযোগ দিয়াত বিষয়াগৰাকীক বৰ্খাস্ত কৰে ৰাষ্ট্ৰপতিগৰাকীয়ে। একেদৰে বিভিন্ন অভিযোগত বৰ্খাস্ত কৰা হৈছে যুদ্ধক্ষেত্ৰৰ বহুকেইজন ডিভিজন কমাণ্ডাৰ মেজৰ জেনেৰেলক। ৰুছ ৰাষ্ট্ৰপতিগৰাকীৰ শেহতীয়া এনে কৰ্মকাণ্ডত বাৰুকৈয়ে অসন্তুষ্ট হৈ পৰিছে ৰুছ সেনা। লক্ষণীয়ভাৱে ইউক্ৰেইন যুদ্ধত পুটিনে ভবাৰ দৰে সেনাই সফলতা লাভ কৰিব নোৱাৰাৰ বাবে ৰাষ্ট্ৰপতিগৰাকীয়ে সঘনাই সলনি কৰিছে সেনা প্ৰধানক। নিযুক্তিৰ ছমাহ নৌহওঁতেই 9 জুলাইত আৰ্মী জেনেৰেল ভালেৰী গেৰাচিভমৰ স্থানত নিযুক্তি দিয়া হয় সেনাবাহিনীত তুলনামূলকভাৱে কম জনপ্ৰিয় কৰ্ণেল জেনেৰেল মিখাইল টেপলনস্কিক। ৰাষ্ট্ৰপতি পুটিনে এনেবোৰ সাল সলনি ঘটালেও সেনাবাহিনীক বান্ধি দিয়া অবাস্তৱ প্ৰায় লক্ষ্যসমূহ প্ৰতিৰক্ষা মন্ত্ৰালয় বা সেনাবাহিনীৰ বাবে পূৰণ কৰাটো প্ৰায় অসম্ভৱ হৈ উঠিছে। আনহাতে ক্ষণে ৰুষ্ট ক্ষণে তুষ্ট হোৱা ভ্লাডিমিৰ পুটিনে সেনা প্ৰধানৰ কাম কাজত অসন্তুষ্ট হৈ মিখাইল টেপলনিয়েস্কোকো গ্ৰেপ্তাৰ কৰিলে খেৰছন দখল কৰা বাহিনীটোৱে খেৰছনেৰী প্ৰত্যাৱৰ্তনৰ হুমকি দিছে। ৰুছ সেনাৰ পৰা পোৱা এনেবোৰ ধাৰাবাহিক প্ৰত্যাহ্বানে বাৰুকৈয়ে বিব্ৰত কৰি তুলিছে ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক। আমেৰিকাৰ বেচৰকাৰী গৱেষণা প্ৰতিষ্ঠান দ্য ইনষ্টিটিউট ফৰ ষ্টাডি অফ ৱাৰে শেহতীয়াকৈ প্ৰকাশ কৰা প্ৰতিবেদনত প্ৰকাশ পাইছে এনেবোৰ চাঞ্চল্যকৰ তথ্য। আই এছ ডব্লিউয়ে প্ৰকাশ কৰা অনুসৰি এনেবোৰ প্ৰত্যাহ্বান সৃষ্টিৰ আঁৰত ৰুছ ৰাষ্ট্ৰপতিগৰাকী নিজে। যুদ্ধক্ষেত্ৰত তাৎক্ষণিক ফলাফল লাভ কৰাৰ আকাংক্ষাত ভ্লাডিমিৰ পুটিনে বাৰে বাৰে প্ৰতিষ্ঠানিক শৃংখলা ভাঙি যুদ্ধৰত সেনাবাহিনীক পোনপটীয়াকৈ নিৰ্দেশ দি আহিছে, যাৰ বাবে উচ্চ পৰ্যায়ৰ বিষয়াসকল অসন্তুষ্ট হৈ আহিছে। আই এছ ডব্লিউৰ প্ৰতিবেদন প্ৰকাশ পোৱাৰ সময়তে আমেৰিকাৰ জইণ্ট চিফছ অৱ ষ্টাফ জেনেৰেল মাৰ্ক মিলিৰ দাবী ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ আৰু দীঘলীয়া হ'ব, অধিক ৰক্তৰঞ্জিত হ'ব। লগতে মাৰ্কিন জেনেৰেলগৰাকীয়ে কৈছে আমেৰিকা আৰু অন্যান্য মিত্ৰ দেশে এতিয়া প্ৰতিৰক্ষা ব্যৱস্থা, অস্ত্ৰ শস্ত্ৰ তথা সামৰিক প্ৰশিক্ষণেৰে সাজু কৰি তোলা ইউক্ৰেইনৰ পৰাজয় এতিয়া সুযোগ কৰা হ'ব। নিউজ ডেস্ক ৰিপোৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।